প্ৰিয় শিক্ষাৰ্থীসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ স্নাতক পাঠ্যক্ৰমলৈ আপোনালোকক স্বাগতম জনাইছো। ইতিমধ্যে আপোনালোকে জানে যে স্নাতক পাঠ্যক্ৰমত কলা শাখাৰ বিভিন্ন পাঠ্য বিষয়সমূহৰ ভিতৰত অৰ্থবিজ্ঞান এক উল্লেখযোগ্য বিষয়। এই পাঠ্য বিষয়টোত মুঠতে 14খন পাঠ্য বিষয় আগবঢ়োৱা হৈছে। যিসকলে কেৱল পাছ কোৰ্চ হিচাপে অৰ্থবিজ্ঞান বিষয়টো অধ্যয়ন কৰিব তেওঁলোকে প্ৰতি ষান্মাসিকত এখনকৈ মুঠ 6খন পাঠ্য বিষয় পঢ়িব, আৰু যিসকলে প্ৰধান পাঠ্য বিষয় হিচাপে অৰ্থবিজ্ঞান অধ্যয়ন কৰিব তেওঁলোকে মুঠতে 14খন পাঠ্য বিষয় অধ্যয়ন কৰিব। প্ৰথম ষান্মাসিকৰ পাঠ্য বিষয়খনৰ নাম হৈছে অৰ্থবিজ্ঞানৰ তত্ত্ব পৰিচয় 1। এই পাঠ্য বিষয়খন প্ৰধান আৰু 5 আটাইখিনি শিক্ষাৰ্থীৰ ক্ষেত্ৰত একেই হ'ব। দ্বিতীয় ষান্মাসিকত আগবঢ়োৱা পাঠ্য বিষয়খনৰ নাম হৈছে অৰ্থবিজ্ঞানৰ তত্ত্ব পৰিচয় 2। এইখনৰ প্ৰধান আৰু পাঠ্য পাছ কোৰ্চ শিক্ষাৰ্থীসকলৰ বাবে একেই হ'ব। তৃতীয় পাঠ্যক্ৰমত যিসকলে পাছ কোৰ্চ হিচাপে পঢ়িব তেওঁলোকৰ পাঠ্য বিষয়ৰ নাম হৈছে মুদ্ৰা, বেংক আৰু বিত্ত ব্যৱস্থা। এই পাঠ্য বিষয়টো প্ৰধান শিক্ষাৰ্থীসকলে একেই পঢ়িব। আনহাতে যিসকলে কেৱল প্ৰধান বিষয় হিচাপে অৰ্থবিজ্ঞান অধ্যয়ন কৰিব তেওঁলোকে তৃতীয় ষান্মাসিকত অৰ্থবিজ্ঞানৰ বিশ্লেষণ সংগ্ৰহৰ তত্ত্ব 1 শীৰ্ষক পাঠ্য বিষয়খন অধ্যয়ন কৰিব। চতুৰ্থ ষান্মাসিকত প্ৰধান আৰু 5 আটাইখিনি শিক্ষাৰ্থীয়ে উন্নয়নৰ অৰ্থবিজ্ঞান শীৰ্ষক পাঠ্য বিষয়খন অধ্যয়ন কৰিব। আনহাতে যিসকলে অকল প্ৰধান পাঠ্য বিষয় হিচাপে অৰ্থবিজ্ঞান অধ্যয়ন কৰিব তেওঁলোকৰ পাঠ্য বিষয়খনৰ নাম হৈছে অৰ্থবিজ্ঞানৰ বিশ্লেষণ সংগ্ৰহৰ তত্ত্ব 2। পঞ্চম ষান্মাসিকত প্ৰধান আৰু 5 আটাইখিনি শিক্ষাৰ্থীয়ে ৰাজস্ব বিজ্ঞান শীৰ্ষক পাঠ্য বিষয়খন অধ্যয়ন কৰিব। আনহাতে যিসকলে অকল প্ৰধান পাঠ্য বিষয় হিচাপে অৰ্থবিজ্ঞান পঢ়িব তেওঁলোকে আৰু 3খন পাঠ্য বিষয় পঢ়িব। সেইকেইখন হৈছে আন্তঃৰাষ্ট্ৰীয় অৰ্থবিজ্ঞান, জনসংখ্যা বিজ্ঞান আৰু উত্তৰ পূব ভাৰতৰ আঞ্চলিক অৰ্থনীতি। ষষ্ঠ ষান্মাসিকত প্ৰধান আৰু 5 আটাইখিনি শিক্ষাৰ্থীয়ে ভাৰতীয় অৰ্থনীতি শীৰ্ষক পাঠ্য বিষয়খন অধ্যয়ন কৰিব, আৰু যিসকলে কেৱল প্ৰধান পাঠ্য বিষয় হিচাপে অৰ্থবিজ্ঞান বাছি লৈছে তেওঁলোকে পৰিৱেশ অৰ্থবিজ্ঞানৰ পৰিচয়, ভাৰতৰ গ্ৰাম্য উন্নয়ন আৰু গ্ৰাম্য বিত্ত আৰু অৰ্থনৈতিক চিন্তাধাৰাৰ ইতিহাস সম্পৰ্কে এই অতিৰিক্ত 3খন পাঠ্য বিষয় অধ্যয়ন কৰিব। আমি আশা ৰাখিছো অৰ্থবিজ্ঞানৰ বিষয়টি আপোনালোকক ভৱিষ্যতে বিভিন্ন দিশত সহায় কৰিব, যেনে ধৰক কোনো এক বৃত্তিত যোগদান কৰাৰ কাৰণে, বিশেষকৈ বেংক, ইঞ্চুৰেঞ্চ এইবোৰ ক্ষেত্ৰত আপোনালোকে নিয়োগ পাবলৈ সুবিধা পাব, আৰু বিভিন্ন গৱেষণামূলক কামৰ পাছত পিছলৈকে আপোনালোকে MA পঢ়ি পেলাই যেতিয়া গৱেষণাৰ ফালে যাব খুজিব তেতিয়া অৰ্থবিজ্ঞানৰ বিষয়টো আপোনালোকৰ কাৰণে সহায় হ'ব। ধন্যবাদ।